Halo. Hello everyone, Assalamu alaikum. Shagotom janaisu onno eti vlog ole ahar kichu apnaru sokolu bohut beshi bhale ase. Jehetu Eid baru aji hoye ase, prothomote Eid Mubarak sokolu loike Eidor bohut bohut shubhechha janalu. Kintu vlog tu kintu agdina honore hoy. Aro ei phale moi hari kati asu, asolote narikol kati asu, narikol pitha bonua hobo. Jehetu Eidor ayojon okon okon ke dekhua hobo te narikol pitha bonua cake bonua hekintu thakibo. Ei phale Dimpi cake tu uthai dise. Tai thiyo hoy matro koibo pora horu horu আমখিনি করে আৰু মানে ধৰক কেক বনোৱাই কিন্তু ৰাতি মানে কি থিয় থিয় পেলাই ধৰিলো ফিটি লব পাৰি ন হি কাৰণে হেতু কামটাই কৰি দিয়ে ইনিটাই যদিও তাই নরমাল ডেলিভারি হৈছে কিন্তু তাই সম্পূৰ্ণ ৰেষ্ট থাকিবলগীয়া হৈছে আৰু থাকিব লাগে ভালো হয় আৰু এফালে ময়ো হেনাখন ঘৰত ধোৱাৰ দৰে আজিও মই আমাৰ যেটো ফিল্টাৰ হয় হেতু সেম ফিল্টাৰ হয় খালি কালৰ বেলেগ সেই ফিল্টাৰটো ধোৱা কথাটো একে মানে আৰু ক্যান্ডেলবোৰ এনেকৈ নিমখ দিয়ে ধোৱা হয় সাগৈ মই নেজানো বৰ বিশেষকৈ কিন্তু মই যিহেতু আমাৰ কেইডাল নিমখ দি থৈছিলোঁ সেইকাৰণে মই ইয়াতো নিমখ দি ঘঁহি দিছোঁ মই আচলতে নিমখ দি যদিও ঘঁহিছোঁ কিন্তু মই এডাল ব্ৰাছ লৈছোঁ এনেকুৱা এডাল মোজা নিচিনা আৰু বস্তাৰ সেইডাল দি ঘঁহি দিছোঁ মই ইয়াৰ কোনো ধৰণৰ চাবোন ব্যৱহাৰ কৰা নাই চাবোন ব্যৱহাৰ কৰিলে এটা কমেণ্ট আহিছিলে যে চাবোন ব্যৱহাৰ কৰিলে পানীটো চাবোন চাবোন গোন্ধাব কথাটো মই জানো বাৰু সেইকাৰণে মই আচলতে ব্যৱহাৰ কৰা নাই আৰু এইফালে মই ফিল্টাৰ ধোৱা হৈ গ'লগৈ যিকেইটা পাত্ৰ হয় মানে ফিল্টাৰৰ সেইকেইটা মই অকণমান ৰ'দত দিছোঁ আৰু ঢাকনখনো এতিয়া ৰ'দত দিছোঁ আৰু ভাবিছোঁ এই ষ্টেণ্ডডাল যে ষ্টেণ্ডডাল অনাৰ পৰা এদিন ঘঁহিছিলোঁ কিন্তু তেনেকৈ ঘঁহাই নহয় ঈদ বুলি ক'লে গোটেইখিনি চাফা কৰি মেলি ভাল লাগে আৰু এনেই কেতিয়াবা কেতিয়াবা কৰা হয় সেইকাৰণে মই আজি বোলো এইখিনিও ঘঁহি দিওঁ তাৰপিছত আৰু ঘৰ মচিবলৈ আছে পাকঘৰটো মচিবলৈ আছে সেইখিনিও বাৰু কৰিম আৰু এইটো এয়া দুটা পাত দুটা হেৰি থাকে ন তলত পানী যোৱা চিষ্টেমটো থাকে সেইটোও ঘঁহিছোঁ আৰু যিটো বস্তুখিনি মানে ধৰি লওক কাঁহী বাতি থোৱা ধোৱা যি থৈ দিব পৰা যিখিনি আছে সেইখিনিও মই ধৰিছোঁ চামুচ থোৱাটোও আছে চামুচ থোৱাটোও সেইটো মই ধুই দিছোঁ আৰু এতিয়া এইখিনি মই ভালকৈ আকৌ ৰ'দত দি দিম ফিল্টাৰটোৰ লগতে ৰ'দত দিছোঁ ৰ'দটো অৱশ্যে ভালেই আৰু বহুত বেছি টানো নহয় বহুত বেছি কোমলো নহয় তেনেকুৱা আৰু এইফালে অলপমান ঘঁহি যিহেতু মই চিমেণ্টেৰে ঘৰটো মচিয়ে দিলোঁ কিন্তু ৰেকৰ্ড কৰিবলৈ নহ'ল চিমেণ্টৰ হাত দি কৰিছিলোঁ যে কিবা এটা ভাল নালাগিল মোবাইলটো চুবলৈ আৰু এইফালে চিমেণ্ট দি ঘঁহি দিলোঁ অকণমান হাতখন সহতা নিচিনা হৈ যায় জানেনে চিমেণ্টেৰে প্ৰথমবাৰ মচিছোঁ কিন্তু হ'ব আৰু একো নাই আৰু এইফালে ডিম্পিয়ে কেক কাটি আছে তাই কেকটো বনোৱা কামটো তাই কৰিছে সেইকাৰণে তাই কাটি মেলি পেলাই ধুনীয়াকৈ মই অনা ইয়াৰ এটা টেমা আছিলে টেমাটোতে থৈ দিব বিস্কুট বুলি লিখা আছে কিন্তু বিস্কুট নহয় মানে চিম টেমা যে সেইকাৰণে মায়ে পাহৰি যায় বুলিকে তেনেকৈ নাম লিখি দিছিলে আৰু এইফালে মোৰ কাপোৰ অলপো আছিলে মেচিনটোতে মই একদম এটা উশাহতে দি দিছোঁ যাতে চব কাম হৈ যায় ইফালে ডিম্পিৰ কাৰণে মই ডিম আৰু ভাতকেৰেলা গৰম হেৰি কৰি দিছোঁ বইল কৰি দিছোঁ যাতে তাই খাব পাৰে কাৰণ তাই পিটিকাই খাই আছে তাৰ বাদে একোৱে খাব পৰা নাই আৰু এইফালে কাঁহী বাতি কেইটামান আছিলে ভিতৰত যিহেতু মই ৱাশ্বিং মেচিনৰ পাইপডাল লগাই থৈছোঁ যিটো মেচিনৰ পাইপ হয় টেপটোৰ লগতে কিন্তু সেইকাৰণে মই বাহিৰতে যি কেইটামান কাঁহী বাতি আছিলে সেইকেইটা মই পটককৈ ঘঁহি দিছোঁ আৰু ষ্টেণ্ডডালো শুকাই গ'ল তাতে মই কাঁহী বাতি থৈ দিম আৰু এইফালে চাওক পাইপডাল লগোৱা আছে টেপটোৰ লগতে আৰু অঁ আৰু এটা কথা মোক বহুতে কৈছে যে বা তুমি বহুত ভইচ অভাৰ কৰা ভইচ অভাৰ এই কাম কৰি কৰি কিমান কথা কম মানে সেইকাৰণে এই যিমান কাম বেছি হয় সেইটো সময়ত আপুনি কথা পাতি পাতি মানে ভিডিঅ' বনাবলৈ বহুত অসুবিধা হয় আৰু ছিটুৱেশ্যন লগতে পৰিস্থিতিটো একদম ঠিক নাথাকে সেইকাৰণে মই ভইচটো দি দি যাওঁ যাতে কামখিনি যে কৰিছোঁ ঈদৰ সময়ত কামো যথেষ্ট হয় সেইকাৰণে ভইচটো দি দি গৈছোঁ কথাটো অকণমান বুজি পাব আৰু এইফালে নয়নৰ কাপোৰকেইটাও আছিলে সেইকেইটাও ধুব নালাগে বুলি কৈছিলে কিন্তু মই তথাপিতো দি দিছোঁ চাৰ্ফৰ পানী আছে যিহেতু আৰু এইকেইটা ঘঁহি লোৱাৰ পিছতে মোৰ গেছ ঘঁহিবলগীয়া আছে তাৰপিছত ডিম্পিক ভাতো দিম সেইখিনি কৰিম মেলিম তাৰপিছত আপোনালোকক অঁ আজি আজি নলগাওঁ মেহেন্দি কাইলৈ কিন্তু মেহেন্দিও লগাম কাৰণ মেহেন্দিও লগাব লাগিব গেছটো ঘঁহা মাৰি দিছোঁ কাৰণ চবেই ধুইছোঁ যেতিয়া আৰু গেছটোনো কিয় থাকিব আৰু গেছটো মই সপ্তাহত নহ'লেও এনেকৈ ধুইয়ে থাকোঁ গেছ লেতেৰা হৈ থাকিলে মোৰ ভাল নালাগে সেইকাৰণে মই গেছটো ঘঁহিয়ে থাকোঁ আৰু এইফালে চাবোন দি ঘঁহাৰ পিছতে মই এখন কটন কাপোৰ লৈ পেলাই এনেকৈ মচি দিছোঁ অলপ পানীৰে যাতে সুবিধা হয় আৰু এইফালে মোৰ পাণ কাটিবলৈ আছে আম্পাই বজাৰৰ পৰা পাণ আনিছিলে যিহেতু ঈদত তামোল দিয়া থাকে মান ধৰা থাকে লগতে আলহী আহিলে পাণটো দিবই লাগিব তামোল পাণ আমাৰ অসমীয়া মানে কি বুলি কয় নহয়
মানে আমাৰ অসমীয়া মানে কি বুলি কয় পৰম্পৰা তো হেয়া সেইকাৰণে পানখিনি মই পুটুককে কাটি লৈছোঁ যাতে অকণমান পানীটো জুৱাই থওঁ মানে তেতিয়া কি হয় পানীটো জুৱাই থলে বহুত মানে দিনলৈকে লেৰেলি নাযায় যদিও ফ্ৰিজত থোৱা হয় নহ'লে একদম লেৰেলি লেৰেলি যায় পানী থাকিলে আৰু কল্লা হৈ যায়গৈ নষ্ট হোৱাতকৈ অকণমান কাটি মেলিকে ধুনীয়াকৈ ফেনৰ তলতে হওক বা অকণমান কোমল ৰ'দত দি দিলে সুবিধা হয় এয়া চাওক মই দি দিছোঁ এতিয়া পানীটো একদম ভালদৰে ফেনৰ তলত দিছোঁ যাতে শুকাই যায় এইফালে আমাৰ আৰু এটা কেক বনোৱা হৈ গ'ল কি ডিম্পিয়ে দুটা কেক লগালগ বনাই দিলে সেইটোও ফেনৰ তলত দি দিছে যাতে সোনকালতে কাটি মেলিকে আৰু হেৰি কৰিব পাৰে মই এইফালে একদম লগালগ লাততে আৰু ৰুটিও বনাই দিওঁ বুলি ভাবিছোঁ কাৰণ এতিয়া সেইকণ সময়ত মানে আঢ়ৈটামানে বাজিছে কিন্তু ৰুটি বনাই মই হটকেছত থৈ দিম তেতিয়া মই কি হ'ব সোনকালতে মই আজৰি হ'ব পাৰিম মানে কি হয় ইমান দিনটো কাম কৰি মেলিকে বহুত অশান্তি লাগে সেইকাৰণে মই ৰুটিখিনিও একে লাততে হেৰি কৰি লৈছোঁ মানে মঠি লৈছোঁ যাতে মই ৰুটিখিনিও বেলি পেলাই একদম ধুনীয়াকৈ হটকেছত ভৰাই থ'ব পাৰোঁ যথেষ্ট গৰম আছিলে সেইকাৰণে ফেনৰ ওচৰলৈ আহিছোঁ আৰু ডিম্পিও কেকটো এতিয়া কাটিবলৈ লৈছে আৰু ৰুটি বনাই আপোনালোকক মই অকণমান পাছত লগ পাম মানে গা ধুই তাৰপিছত ফ্ৰেছ হৈ আপোনালোকক লগ পাম গা ধুই আহিলোঁ গাইজ আৰু অকণমান গৰম পানী ল'ম বুলি ভাবিছোঁ ভৰিকেইটাত মানে কি হৈছে কিবা অলপমান গাটো ভাল লগা নাই মানে সেইকাৰণে ভৰিকেইটা অকণমান গৰম পানী শেষ লওঁ গৰম এদেই ইয়াতে এনেই অকণমান লওঁ আৰু মাত্ৰ কেতিয়াবা কেতিয়াবা গৰম পানী শেষ ল'বও লাগে গৰম দিন বুলিকে নহয় ভৰিকেইটা অকণমান গৰম পানী শেষ দিব লাগে গেৰুৱাকেইটাও ভাল হৈ থাকে লগতে ভৰি বিষ চিষো যদি থাকে কমি যায় আব্বাক ইফতাৰ উলিয়াই দিলোঁ আৰু আব্বা ইফতাৰ মছজিদলৈ লৈও গ'ল আৰু যিহেতু মোৰ ৰোজা নাই আপোনালোকে গম পাইছেই সেইকাৰণে মই এইখন আজি অলপ ৰ'দত দিছিলোঁ ৰ'দত দি পেলাই আজি বোলো ফাইনেলকৈ অকণ ভৰাই দিম কিন্তু ওপৰে এই বেগটো নমাবলৈ মই অকণ অসুবিধা পাওঁ সেইকাৰণে কিন্তু আজি বোলো নাই এইটো মই কৰিমেই আৰু ইচ্ছা কৰিলে আপোনালোকে কৰিব পাৰে যিমান ডাঙৰ কামেই নহওক যদি মনৰ বল থাকে নহয় এইটো ইমানেই মানে ওজন আছিলে তো সেইটো মই একদম ঝাটকাত নমাই দিছোঁ আৰু এইখন মানে গুজি গুজি নিজে ভৰাইছোঁ এনেই এখন কাৰোবাৰ সহায় ল'বলগীয়া হয় কিন্তু আজি একদম নিজে গুজি গুজি ভৰাই আৰু ওপৰতো নিজে থৈ দিম ইফালে ঢুকিও নাপাওঁ ইমান ওপৰত জুকি এখন লৈছোঁ যদিও যিমান যেন ৱেইট হয় তাৰ ভিতৰত আৰু কাপোৰ আছিলে বহুত কিবা কিবি আছিলে তাৰ ভিতৰতো এওঁৰ কাপোৰ আছিলে ধৰি লওক আৰু এটা বেগো আছিলে আৰু এটা বেগ আছিলে এতিয়াতো এটা উলিয়াই দিলোঁ আৰু এটা বেগ আছিলে এতিয়া ওজন আছিলে তথাপিতো মই নিজে দাঙি দিছোঁ দেখিছে বোলে কয় নহয় মনত যেতিয়া বল থাকিব আপোনালোকে চব কাম কৰিব পাৰিব আৰু এতিয়া ইফতাৰ হৈ গ'ল যিহেতু আজান দিলে মই আপোনালোকক কৈছোঁৱেই আব্বাই ইফতাৰ নিলে যিহেতু এতিয়া আমি নৰ্মেল চাহ খাব পাৰিম আমাৰ পিঠা বনাইছিলে নাৰিকল পিঠা যিহেতু নাৰিকল মই হেৰি কৰি দিছিলোঁ আপোনালোকক গম পায় দিনটো মই সেইখিনি লাগিলোঁ মায়ে পিঠাত লাগিলে আমাৰ একদম কাম হৈ গ'ল আজি বিশেষ একো নাই কাইলৈ লগ পাম চাই থাকিব গুড মৰ্ণিং গাইজ কাম বাৰু আছে আজি অকণমান দেৰিকৈ সাৰ পালোঁ যোৱাকালি কাম কৰা ভাগৰো লাগিলে তাৰপিছতে যি যি কৰিবলগীয়া আছে ৰাতিপুৱা সময়খিনি কৰিলোঁ কিন্তু তাৰপাছত আছে এতিয়া ঘৰ মচিবলৈ আৰু তাৰপিছত আছে লেট্ৰিন বাথৰুম চাফা কৰিবলৈ তাৰ আগতে আমাৰ ল'ৰাটোৱে মই দিয়া কাপোৰ পিন্ধিছে চাওক আকৌ যোৱাটো ব্লগত আপোনালোকক দেখুৱাইছিলোঁ ন এইযোৰ কাপোৰ জেম চুইট বুলি কয় নেকি কি বুলি কয় নাজানো বেবী কাপোৰ আৰু ভৰিখনে সতি থকে থাকে সেনেকৈ কৰি ভৰিখনো এনেকৈ ঢাক খাই থাকে অঁ বুলি কৈছে দেই যে পুৰা বুটাম চিষ্টেম মানে তাক এতিয়া পিন্ধাই কৰি দিলে ধুনীয়াকৈ মালিচ কৰি মেলিকে আৰু মই লৈ লৈছোঁ অকণ বতৰটো ঠাণ্ডা যে এনেকুৱা কাপোৰ আকৌ বতৰটো অকণমান ঠাণ্ডা হ'লেহে পিন্ধাবলৈ অঁ অঁ বহি নাথাকে লৈছোঁ আৰু কামো আছে ইয়াক অকণমান লওঁ তাৰপিছত যি কৰিবলগীয়া আছে কৰিম আপোনালোকে নিচুকনি গীত গাইনে মই এটাই জানো আমাৰে মইনা সুবেৰী বৰ হৈ যায়গৈ শুনি তাৰপিছত গান গাবলগীয়া হয় আৰু মাকেও গান গায় ময়ো গান গান কি আমায়ো গান গায় জিলেলে জিলেলে আৰু তাৰপিছত আৰু আল্লাৰ নাম লহা জিকিৰ গাওঁ অঁ অ ডিম্পিয়ে ৰিয়ানক ল'লে আৰু এইফালে মই চিত্ৰনলা দি ঘৰ মচিম আচলতে মোক মই মপডাল আনিলোঁ ঘৰ মচিবলৈ কিন্তু পিছত মই নাই কাপোৰ দি মই মচি বেছি ভাল পাওঁ যেতিয়া মই কাপোৰ দি মচোঁ মোৰ অলপমান পেটটোত প্ৰেছাৰো পৰে লগতে
মানে অকণমান মই প্ৰেছাৰ দি বেছিকৈ মচিব পাৰোঁ, যাৰ কাৰণে ঘৰটো বেছি চাফা হোৱা যেন লাগে। সেইটো মাত্ৰ মোৰহে মনোভাৱ, কিন্তু পূৰা যেতিয়া জল্দা জল্দি হয় তেতিয়া মই মপ ব্যৱহাৰ কৰোঁ, এনেই সময় থাকিলে মই এনেকৈ ব্যৱহাৰ কৰোঁ। আৰু এইফালে চাওক, মপডাল আনিলোঁ কিন্তু ব্যৱহাৰ নকৰিলোঁ, মানে কাপোৰখন দি মচিবলৈ মানে মনটো লক লগাই আছিলে। তো এইখিনি কৰি মেলি মই এতিয়া আকৌ মেহেন্দিও লগাম। মানে কি হ'ল, গা ধুলোঁ, গা ধুই পেলাই ইফতাৰ বনালোঁ, যিমান যি আছিলে গোটেইখিনি কৰি ল'লোঁ, তাৰপিছত মই মেহেন্দি লগাবলৈ আহিছোঁ। আৰু আজিৰ দিনটোত তেনেকুৱা বিশেষ একো কাম নাছিলে, ইফতাৰ বনোৱাৰ লগতে অকণ সৰু সুৰা কাম আছিলে, যিখিনি মেইন কাম সেইখিনি যোৱাকালিয়ে কৰিলোঁ। আজি মেহেন্দি লগাবলৈ আছিলে, মই মেহেন্দি বহুত বেছি পাকৈত নহয়, তথাপিতো আজিৰ দিনটো বুলিকে, ঈদৰ দিন বুলিকে বিশেষকৈ লগাইছোঁ। আৰু কি লগালো এখন মেহেন্দি আঁকিবলৈ মই বৰ বিশেষকৈ নাজানো, অকণমান মেকআপ যদিও কৰিব পাৰোঁ, কিন্তু মেহেন্দি একেবাৰে নাজানো। আচলতে প্ৰেক্টিচো নকৰোঁ বিনা, মানে ঈদত আৰু ঈদত দুটা ঈদতেই মই মেহেন্দি লগাওঁ, বাকী কোনো কাৰণতে নলগাওঁ। ঈদতো জানি নহয় বিয়াবোৰতো গোল গোলকৈ লগাই থৈ দিওঁ। বাৰু ঠিক আছে, আজি এই বিশেষ ভিডিঅ'টো মই এইখিনিতে সমাপ্ত কৰিছোঁ। কাইলৈ লগ পাম মই ঈদৰ ব্লগৰ সৈতে। আজিলৈ আহিছোঁ, আপোনালোকে ঈদটো গৈছে চাগে, কেনেকৈ গৈছে তলত কমেণ্ট কৰিব। রাতে বস তু হি হুবহ দোনো হাম মিলেঙ্গে। এয়া চোৱা, মেহেন্দি লগালো, এইফালে চিম্পল আৰু, মই নোৱাৰো আৰু লগাবলৈ দেই।